হেল্ল' বন্ধুসকল, মোৰ নাম ৰাজু আৰু আপোনালোকে চাই আছে বাইক গিয়াৰ। আজি কথা পাতিম পালচাৰ 50ৰ পিষ্টন ৰিং কেনেকৈ ফিটিং কৰে তাৰ বিষয়ে। বেছি সময় নষ্ট নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আমাৰ পিষ্টন হয়, দেখিব পাৰিছে। বন্ধুসকলে আপোনালোকক দেখাই দিছোঁ, ভালদৰে লক্ষ্য কৰিলে দেখিব পাৰিব। ইয়াতে দুটা লক বহিব, দেখুওৱা ধৰণে পিষ্টনত লগাই দিব পিছত। ইয়াৰ পাছত আমাৰ পিষ্টন পিন বুলি ক'ব পাৰে, যোনটো ক্ৰেংক কেছ আৰু পিষ্টনৰ লগত লাগিব। ইয়াৰ পাছত আমি দুটা লক আপোনালোকক দেখাই দি আছোঁ। এইটো একচুৱেলি ক্ৰেঙৰ লগত পিষ্টন পিন ভৰোৱাৰ পাছত লক কৰিম। আৰু এইটো আমাৰ 5টা ৰিং, পিষ্টন ৰিং বুলি ক'ব পাৰে। ইয়াৰ গোটেইকেইটা নাম বেলেগ বেলেগ। আমি ফিটিং কৰিম, তাৰপিছত আপোনালোকক নাম সম্পূৰ্ণ দেখাই দি আছোঁ। ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি লক এটা পিষ্টনত লক কৰিম। দেখুওৱা ধৰণে আপোনালোকে লক কৰি ল'ব। এটা লক আমি এতিয়া ফাৰ্ষ্টতে কৰি ল'ম। দেখুওৱা ধৰণে আপুনি সৰু স্ক্ৰুড্ৰাইভাৰ সহায়ত লকটো বহাই ল'ব। দেখুওৱা ধৰণে মোৰ কেছতো বঢ়িয়া ইজি কৰি বহি গৈছে। আপোনালোকে এনেকৈ বহাই ল'ব। ইয়াৰ পিছত বন্ধুসকল আমি অইল এক্সপ্লেণ্ডাৰ ৰিংটো ফিটিং কৰিম। দেখুওৱা ধৰণে আপোনালোকে ফিটিং কৰিব। এইবাৰ দেখিব পাৰিছে আমি এনেকৈ কৰিলে ডাব্লিউ হৈ আছে আৰু ওলোটাই দি আমি যদি এনেকৈ কৰোঁ দেখিব পাৰিছে এম হৈ আছে। হেল্ল' বন্ধুসকল, ইয়াতে এটা মন কৰিবলগীয়া কথা, আপুনি ডাব্লিউ কৰি বহায় বা এম কৰি বহায়, দুটা ছেমে হয়। মোৰ কেছতো মই এম কৰি বহাম আৰু আপুনি ডাব্লিউ বহাব পাৰে, এমও বহাব পাৰে, কোনো প্ৰব্লেম নাই। এইটো আমাৰ ইনটেক ছাইডত যোনটো কাৰ্পেটাৰ ছাইড হয়, সেইফালে আমি এম কৰি বহাম। দেখুওৱা ধৰণে আপোনালোকক বহাই ল'ব। দেখিব পাৰিছে আমি অইল এক্সপ্লেণ্ডাৰ ৰিংটো ইনটেক ছাইডত বহাই দিলোঁ। বন্ধুসকল, ইনটেক ছাইড মানে কাৰ্পেটাৰ ছাইডে বহাই ল'ব। আপোনালোকে দেখুওৱা ধৰণে বহাই ল'ব। ইয়াৰ পিছত আমি অইল ৰিংখন লগাম। দেখুওৱা ধৰণে আপোনালোকে লগাই ল'ব। মোৰ দেখুওৱা ধৰণে দেখিব পাৰিছে এইটো আমাৰ মই যোনটোত বুঢ়া আঙুলিটো ৰাখিছোঁ সেই চাইজতে বহাব। এইটো আমি যোনটো এক্সপ্লেণ্ডাৰ ৰিঙৰ ওপৰত বহাই যাব। অইল ৰিংটো দেখুওৱা ধৰণে বহাব। বন্ধুসকল, ইয়াৰ পিছত আমি ছেকেণ্ড অইল ৰিংটো ফিটিং কৰিম। এইটো আমি আনটো বিপৰীত দিশত ফিটিং কৰিম, 120 ডিগ্ৰী দূৰত্ব ৰাখি। দেখুওৱা ধৰণে আপোনালোকে ফিটিং কৰিব। বন্ধুসকল, আপোনালোকে ভালদৰে দেখিব পাৰিছে এটা আমি অইল ৰিং এই ছাইডত বহাইছোঁ আৰু এটা আমি আন এটা ওলোটা দিশত এই ছাইডত বহাইছোঁ। এনেকৈ কৰি আপোনালোকে বহাই ল'ব। ইয়াৰ পিছত আমি কম্প্ৰেছাৰ টপ 2 ৰিংটো ফিটিং কৰিম। দেখিব পাৰিছে কম্প্ৰেছাৰ টপ 2 ৰিং, যোনটো আমাৰ বাইকৰ কম্প্ৰেছাৰ সহায় কৰে। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি কম্প্ৰেছাৰ টপ ৰিংটো ফিটিং কৰিম, যোনটো আমাৰ কম্প্ৰেছাৰ কৰা সহায় কৰে। এইবাৰ আমি এক্সজষ্ট ছাইডে ফিটিং কৰিম, যোনটো আমাৰ চেলেঞ্চাৰ ছাইড হয়, সেই ছাইডে ফিটিং কৰিম। দেখুওৱা ধৰণে আপোনালোকে বহাই ল'ব। আমি এনেকুৱা কৰি ইজিলি বহাই ল'ব পাৰিম। দেখুওৱা ধৰণে আপুনিও বহাই ল'ব। এইটো আমাৰ কম্প্ৰেছাৰ টপ 2 ৰিংটো ফিটিং কৰিলোঁ। এইবাৰ আমি কম্প্ৰেছাৰ 1 ৰিংটো ফিটিং কৰিম। ইয়াত দেখিব পাৰিছে ভালদৰে লক্ষ্য কৰিলে ইয়াতে লিখা আছে, দেখিব পাৰিব কম্প্ৰেছাৰ টপ 1 বুলি লিখা থাকে। এইবাৰ আমি ইনটেকৰ ছাইডে ফিটিং কৰিম। এনেকৈ কৰি ইজিলি আপোনালোকে বহাই ল'ব পাৰিব দেখুওৱা ধৰণে। এনেকুৱা কৰি আপোনালোকে প্ৰত্যেকখন গাড়ীতে পিষ্টন ৰিং ফিটিং কৰিবলৈ পাৰিব। মোৰ দেখুওৱা ধৰণে দেখিব পাৰিছে এটা আমি এক্সজষ্টৰ পিনে দিছোঁ আৰু এটা আমি ইনটেকৰ পিনে দিছোঁ আৰু আমাৰ পিষ্টন পিনটো এনেকৈ সোমাই যাব। ইয়াৰ পাছত বন্ধুসকল আমি ইনটেকৰ ছাইডত টপ 1 কম্প্ৰেছাৰ ৰিংটো বহাইছোঁ আৰু এক্সজষ্টৰ ছাইডত আমি টপ 2 কম্প্ৰেছাৰ ৰিংটো বহাইছোঁ। এইবাৰ আমি অইলাৰ ৰিংটো এই ছাইডত বহাইছোঁ। দেখিব পাৰিছে অইল 1 বুলি লিখি দিছোঁ আৰু আমি এই ছাইডত অইলাৰ ৰিংটো এই ছাইডত বহাইছোঁ, যোনটো আমি অইল 2 বুলি লিখি দিছোঁ। দেখুওৱা ধৰণে আপোনালোকে ভালদৰে চাই ল'ব।
ইয়াৰ পাছত আমি অইল এক্সপ্লেণ্ডাৰ ৰিংটো আমি ইয়াতে বহাইছোঁ টপৰ ছাইডেদি, টপ 1ৰ ছাইডেদি। এনেকৈ কৰি আপোনালোকে 120 ডিগ্ৰী দূৰত্ব কৰি সকলো বাইকতে পিষ্টন ৰিং ফিটিং কৰিবলৈ পাৰিব। হেল্ল' বন্ধুসকল, ইয়াৰ পাছত আমি পালচাৰৰ ব্লক কেনেকৈ ফিটিং কৰে তাৰ বিষয়ে জানিম। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ব্লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি এনাবন আঠা ব্লকৰ ছাৰ্ফেচত এনেকৈ কৰি লগাই ল'ব। যদি অলপমান ডেমেজ হোৱা থাকে তেতিয়া লগাই ল'ব ভালদৰে চাৰিওপিনে। ইয়াৰ পাছত বন্ধুসকল আমি ভালদৰে মিলাই ল'ম। দেখুওৱা ধৰণে আপোনালোকক মিলাই ল'ব। ইয়াৰ পিছত আমি গেছকেট বহাম। দেখুওৱা ধৰণে আপোনালোকে গেছকেটটো বহাই ল'ব। দেখিব পাৰিছে কাগজৰ গেছকেট। আমি ডালপিন দুটাৰ মাজেদি এনেকৈ কৰি সোমাই বহাই ল'ম ইজিলি। হেল্ল' বন্ধুসকল, ইয়াৰ পিছত আমি পিষ্টনটো ফিটিং কৰিম। পিষ্টনটো যোনটো আপোনালোকে 30 চিনটো দেখিব পাৰিছে, সেইটো আমাৰ চেলেঞ্চাৰৰ পিনে ৰাখিম। চেলেঞ্চাৰ মানে এডজাষ্টৰ পিনে আপোনালোকে দেখুওৱা ধৰণে ক্ৰেংকেছত বঢ়িয়া কৰি মিলাই আপোনালোকে পিনটো এনেকৈ সোমাই দিব। ইপিনে ফালৰ পৰা আপোনালোকক ভাল কৰি দেখাই দি আছোঁ। এনেকৈ ক্ৰেংকেছত পিষ্টনটো মিলাই পেলাই আপোনালোকে বঢ়িয়া কৰি পিনটো এনেকৈ ঠেলি সোমাই দিব। দেখুওৱা ধৰণে আপোনালোকে ইনষ্টল কৰিব পাৰিব ইজিলি। ইয়াৰ পাছত বন্ধুসকল আমি ভাল ফটাকানি এটা পিষ্টনৰ তলত ভালদৰে ৰাখি দিম, কাৰণ লক এটা লগাম। লকটো লগালে যাতে ইঞ্জিনৰ ভিতৰত লকটো নপৰে তাৰ কাৰণে আমি কাপোৰটো ভালদৰে ৰাখি ল'ম। দেখুওৱা ধৰণে আপোনালোকে কাপোৰ এটা লৈ ল'ব। ইয়াৰ পাছত আমি লক এটা ইনষ্টল কৰিম। দেখিব পাৰিছে এই লকটো আমি পিষ্টনৰ যোনটো পিনৰ ছাইডেদি লগাই ল'ম। দেখুওৱা ধৰণে আপোনালোকক লগাব। দেখিব পাৰিছে স্ক্ৰুড্ৰাইভাৰৰ সহায়ত আমি ইজিলি বহাই ল'ম। দেখুওৱা ধৰণে আপোনালোকে বহাই ল'ব আৰু ভালদৰে আমি লক্ষ্য কৰিম যাতে পিনটো বহিছে নে নাই। লকটো দেখিব পাৰিছে বন্ধুসকল, মোৰ কেছতো ভালদৰে বহিল। ইয়াৰ পাছত বন্ধুসকল আমি এনাবন আঠা দি ইয়াৰ ওপৰতো অলপমান আঠা মাৰিম, কাৰণ যাতে পিছত লিক নহয় তাৰ কাৰণে আপোনালোকক ভালদৰে এনেকুৱা আঠা মাৰি ল'ব। ডেমেজ থাকিলে নাইবা পুৰণা ক্ৰেংকেছ হ'লে আপোনালোকে এনাবন আঠা ইউজ কৰিব পাৰে। বন্ধুসকল, ইয়াৰ পাছত আমি ব্লকটো বহোৱাৰ আগতে মবিলেৰে অলপ অইলিং কৰি ল'ম, কাৰণ বহোৱাতে ইজি হ'ব। দেখুওৱা ধৰণে আপোনালোকে অইল কৰি ল'ব। ইয়াৰ পাছত আমি অকণমান পিষ্টনতো মবিল ঢালি অইলিং কৰি ল'ম। দেখুওৱা ধৰণে আপোনালোকে অইল কৰি ল'ব। ইয়াৰ পাছত দেখুওৱা ধৰণে আপোনালোকে বহাই যাব। দেখিব পাৰিছে মই পিষ্টনটো এই চিষ্টেমত আপোনালোকে বহাই যাব। প্ৰথমতে এক চাইড কৰি বহাই ল'ব দেখুওৱা ধৰণে। ইয়াৰ পাছত হাতৰ আঙুলিৰে হেঁচি পিষ্টন ৰিংগিলা ভালদৰে বহাবলৈ চেষ্টা কৰিব আৰু এনেকৈ কৰি লাহে লাহে তললৈ ঠেলি ইজিলি বহাই দিব পাৰিব। দেখুওৱা ধৰণে মোৰ কেছতো মই ইজিলি বহালোঁ, আপোনালোকে ইজি বহাব পাৰিব দেখুওৱা ধৰণে। এইবাৰ আমি এবাৰ ৰ'টেট কৰি দেখিম ফ্ৰী আছেনে নাই। তাৰ কাৰণে আমি ৰিঙৰ সহায়ত এনেকৈ কৰি এপাক দুপাক ঘূৰাই দেখিম। দেখিব পাৰিছে ইজিলি ঘূৰি আছে। বন্ধুসকল, এনেকুৱা কৰি ব্লক ফিটিং কৰিবলৈ পাৰিব। মোৰ চেনেলটো যদি ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু আপোনালোকক আৰু এবাৰ কৈ দিওঁ 30 চিনটো আমাৰ এডজাষ্টৰ পিনে মানে চেলেঞ্চাৰৰ পিনে থাকিব।